হাই কি খবৰ আপোনালোকৰ ভালনে আশা কৰোঁ আপোনালোক ভালেই আছে মই অন্য এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ মই আজি ঘৰতে বনাব লৈছোঁ মিঠাই এয়া লৈছোঁ মই বেচন এবাটি আৰু মই সুজি লৈছোঁ আধা বাটি এইখিনি মই হেতাৰে ভালদৰে মিক্স কৰি লৈছোঁ এনেদৰে কেতিয়াবা আপোনালোকক ঘৰতে বনাই খাই চাবচোন খাবলৈ বহুত ভাল লাগে এইখিনি অলপ দেৰি ভজাৰ পাছতে মই দি লৈছোঁ এতিয়া ঘিউ অকমান গেছটো কিন্তু একেবাৰে মিডিয়াম কৰি পিনি লৈছোঁ সুজি আৰু বেচনখিনি দিয়াৰ পাছতে এনেদৰে হেতাখিনি লৰাই আছোঁ গেছটো মিডিয়াম কৰি পিনি বনাই আছোঁ আপোনালোকে কেতিয়াবা এনেদৰে বনাই খাই চাবচোন খাবলৈ বহুত ভাল লাগে মই ইয়াত গাখীৰ আধা বাটিও দি লৈছোঁ বেচনৰ কেঁচা গোন্ধ যোৱালৈকে এইখিনি ভাজি ল'ম এয়া ভাজি মিলি হৈ গ'ল আনফালে মই এতিয়া চেনি চিৰাপটো বনাই ল'ম এফালে মই চচপেনটোতে লৈছোঁ পানী দুবাটি আৰু চেনি এবাটি লৈছোঁ ইয়াতে মই দি লৈছোঁ ফুড কালাৰ অকণমান আৰু এই চেনি চিৰাপখিনি হৈ গৈছে একটাৰ নবনালেও হ'ব বেচনখিনি আকৌ মই গেছতে পাতি লৈছোঁ গেছটো একদম মিডিয়াম কৰি পিনি ইয়াতে মই দি লৈছোঁ এতিয়া চেনি চিৰাপখিনি অলপ অলপ দি গৈ আছোঁ এইখিনি বনাই পিনি হৈ গ'ল এতিয়া মই কাঁহী এখনতে ঘিউ লগাই লৈছোঁ ঘিউখিনি কাঁহীখনে মিলোৱাৰ পাছতে মই দি লৈছোঁ বেচন আৰু চুজিৰ সেইখিনি মই এতিয়া হাতাখন দি গোটেই চাৰিওফালে এইখিনি মিলাই ল'ম এইখিনি মই এতিয়া চামুচেৰে ভালদৰে মিলাই লৈছোঁ এইখিনি মই আধা ঘণ্টামানৰ কাৰণে ফ্ৰিজত থৈ দিম আৰু এয়া আধা ঘণ্টাৰ পিছত উলিয়াই আনিছোঁ এতিয়া মই এইখিনি কাটি লৈছোঁ
কাটি মেলি হৈ গ'ল। যদিহে এই ভিডিঅ'টো ভাল পালে লাইক আৰু কমেণ্ট কৰি দিব। আজিলৈ বাই বাই।